মোক দিছো নহয় এইখিনি কথা, মই সেইকাৰণে ইচ্যু ডাইভাৰ্ট নকৰোঁ। মই তন্ন তন্নকৈ তেখেতৰ প্ৰতিপত্ৰৰ সৈতে মই আহি ক'ম তেওঁ যদি বিচাৰে, আৰু খুব ছিৰিয়াছলি কোৱা নাই, তেওঁ অলপ গা ৰাগি পেলাই কৈছে মই কথাটো জানো নাই, এখেতে মূৰটো জোকাৰিছে, আপোনালোকেহে কথাটো অলপ পকাই ধৰিছে, তেওঁ অলপ গা ৰা দিছে, গম পাইছে তেওঁ। সেইকাৰণে মই কৈছোঁ নহয় যদি নামিব লাগে ভালকৈ নামিম, আধা আধা কৰি কিলাম। মোৰ কথাটোৰ তেওঁ উত্তৰ দিয়া নাই, আপুনি চাবচোন কথা উত্তৰ দিছে, প্ৰশ্নত প্ৰশ্ন হয় নেকি, প্ৰশ্নত উত্তৰে হয়, তেওঁ প্ৰশ্নত প্ৰশ্ন কৰিছে মোক, বোলে নাই দিয়া মই লেটাৰ কৈ দিলে। লগতে মুখ্যমন্ত্ৰীয়ে আৰু এটা কথা কৈছে যোৱাকালি যে বোকাত আমি খেলিবলৈ নাযাওঁ, বোকাত ৰকিবুল হুছেইন খেলক বা আজমলক খেলক, আমি খেলিম, এইটো প্ৰশ্ন আপুনি সুধিব বুলি ভবা নাই। এইটো মই এটা কথা কৈছোঁ, তেওঁ নুবুজাৰ ভাও জৰিছে, যদি শুই থকা মানুহটোক জগাব ভাল, কোৱাৰ আপোনাৰ ভাও জোৰা মানুহটোক আপোনাৰ উঠাব দিগদাৰ, এই কথাটো বুজি পোৱা নাই নেকি মই কি কৈছোঁ, বোকাৰ লুতুৰি পুতুৰি কথাটো তেওঁ যদি ডাইভাৰ্ট কৰে, এতিয়া বোকা আৰু খেলাৰ মাজত ওলায়, যদি আপোনাৰ এই কথাবিলাক নুবুজাৰ ভাও জোৰাটো আপোনালোকে তেওঁকে সুধিব লাগে, আপুনিতো আপোনালোকেতো কোনোতো নুসুধে, তেওঁ সুধিলে ক'ব যে কোন চেনেলৰ, মই মালিকৰ লগত কথা পাতিম, এই মই কেছ দিয়াই দিম, কয় নহয় আপোনালোকে কেছ দিয়াজনে কেছ কৰকচোন তেওঁৰ ওপৰত, যে মোৰ এনেকে ধৰণৰ মুখ্যমন্ত্ৰীয়ে মোক ধমকি দিছে, জীৱনৰ নিৰাপত্তা মোৰ আপোনাৰ অসুবিধা হৈ গৈছে, নিয়মতেতো দিব লাগিছিল, আমি আপোনালোকক তেনেকে ক'লেতো আপোনালোকে বিভিন্ন ধৰণৰ আমাৰ বিৰুদ্ধে কৰে, দেশত তেনেকে কোৱা মুখ্যমন্ত্ৰী মই তেওঁকে দেখিছোঁ, গতিকে এই ধৰণৰ কথা বতৰা মূৰত পৰিছে। মই ভাবোঁ যে এইটো ক'ৰবাতটো শেষ হ'ব, এইটো শেষ হোৱাৰ আৰম্ভণি। জাভেদ ইছলামে কৈছে কংগ্ৰেছৰ যিটো যিটো বিসম্বাদী ভোট আছে, এই বিসম্বাদী ভোটৰ 70% ভোট তেওঁ পালে, আচলতে বিসম্বাদ আছে নেকি? মোকটো সুধি দিলে ওচৰতে পায়, নলবাৰীৰ এজন আৰ এছ এছৰ জ্যেষ্ঠ নেতা, বিজেপিৰ নেতা, প্ৰাক্তন বিধায়কে মুকলিভাৱে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ক'লে, এজন প্ৰেছৰ মানুহক নুসুধিলোঁ যে তেওঁক সোধা কথাটো, বুজিলে নাই, নাই কোৱা, আপোনালোকে ইয়াত আহি পোৱা নাই নেকি, নলবাৰীৰ আৰ এছ এছৰ এজন জ্যেষ্ঠ নেতা, প্ৰাক্তন বিধায়কে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মই মতালি কৰি গোটেই বিজেপিটো ধ্বংস কৰিলে বুলি অভিযোগ আনিছে, এজনেও তেওঁ সোধা মই দেখা নাপাওঁ। গতিকে আৰু এটা কথা, সমানে সমানে কৰিবা কাজ, হাৰিলে জিকিলে নাই লাজ, মই এবাৰ নহয়, দুবাৰ নহয়, তিনিবাৰ নহয়, চাৰিবাৰ নহয়, পাঁচবাৰকৈ জিকিছোঁ, 25 বছৰ কাল ৰাইজে মোক বিধায়ক বনাইছে, তৰুণ গগৈ ডাঙৰীয়াৰ মন্ত্ৰীসভাত 14 বছৰ কাল মই মন্ত্ৰী আছিলোঁ, গতিকে বাকী আপুনি যিবিলাক সুধিছে সেই কথাবিলাক আমাৰো আছে, সেইসকলে উত্তৰ দিব, এইবিলাক কথা আমাৰ কি আৰু উত্তৰ।